নমস্কাৰ বন্ধুসকল স্বাগতম জনাইছোঁ আপোনালোক সকলোকে অসমীয়া শিক্ষামূলক ইউটিউব চেনেল আছাম জব ইনফৰ্মেশ্যন লৈ তো বন্ধুসকল এইকেইদিনত সাতটাকৈ বিভাগত তিনি হাজাৰ আশ আঠষষ্ঠিটা সৰ্বমুঠ পদ মুকলি হৈছে ইয়াতে এইট পাছ কৰা হ'লেও আপোনালোকে আবেদন কৰিব পাৰিব টেন পাছ কৰা হ'লেও টুৱেলভ পাছ কৰা হ'লেও লগতে যদি আপোনালোকে ডিগ্ৰীও কমপ্লিট কৰি থৈছে তেনেহ'লে এই প'ষ্টসমূহত আপোনালোকে আবেদন কৰিব পাৰিব তো ভিডিঅ'টো আৰম্ভ কৰাৰ আগতে আপোনালোকক মই এটা সৰু ৰিকুৱেষ্ট কৰিছোঁ যে আপোনালোকে যদি চেনেলটো প্ৰথমবাৰ ভিজিট কৰিছে তেনেহ'লে প্লিজ চেনেলটো ছাবছক্ৰাইব কৰি ল'ব এনেধৰণে ডেইলি চাকৰি খবৰ সকলোতকৈ আগতে পাই থাকিব কাৰণে আৰু যদিহে আপোনালোকে হোৱাটছএপযোগে চাকৰি খবৰ পাব বিচাৰে তেনেহ'লে আপোনালোকে আমাৰ হোৱাটছএপ গ্ৰুপত জইন হওক তহক বন্ধুসকল কেনেদৰে আবেদন কৰিব পাৰিব এই প'ষ্টসমূহত কি কথা সকলোবোৰ কথা জানি লওক তাহক বন্ধুসকল পলম নকৰি আজিৰ ভিডিঅ'টো আমি আৰম্ভ কৰোঁ যিটো প্ৰথমটো ৰিকুইটমেণ্ট সেইটো হৈছে ইৰিগেশ্যন ডিপাৰ্টমেণ্টৰ ফালৰ পৰা ইয়াতে গ্ৰেট ফ'ৰৰ প'ষ্ট মুকলি হৈছে সৰ্বমুঠ টু টুৱেণ্টি চেভেনটা প'ষ্ট ইয়াতে খালি আছে ফুল ডিটেইলছত আপোনালোকে ক্লিক হেৰিয়াৰ দেখিছেনে ইয়াতে ক্লিক কৰাৰ লগে লগে আপোনালোকে এই পোষ্টসমূহত আবেদনো কৰিব পাৰিব লগতে ইয়াৰ বিষয়ে সবিশেষ জানিবও পাৰিব দুই নম্বৰ যিটো প'ষ্ট সেইটো হৈছে ইণ্ডিয়ান নেভী ফালৰ পৰা ট্ৰেডছ মেনৰ প'ষ্ট হয় ইয়াতে বন্ধুসকল টেন পাছ কৰা হ'লে আবেদন কৰিব পাৰিব এঘাৰশ ঊনষাঠিটা সৰ্বমুঠ প'ষ্ট আছে ইয়াতো আপোনালোকে সবিশেষ জানিবৰ কাৰণে অথবা আপোনালোকে ইয়াতে আবেদন কৰিব কাৰণে ইয়াতে দেখিছেনে ফুল ডিটেইলছ ইয়াতে ক্লিক কৰক আপোনালোকে সকলোবোৰ কথা জানিবলৈ সক্ষম হ'ব লগতে ইয়াতে আবেদনো কৰিব পাৰিব তিনি নম্বৰটো প'ষ্ট হৈছে ইয়াতে বৰ্ডাৰ ৰ'ড অৰ্গেনাইজেচন ৰিক্ৰুইটমেণ্ট টু থাউজেণ্ড টুৱেণ্টি ওৱান ইয়াতো বন্দুকল ফ'ৰ ফ'ৰ ফিফটি নাইনটা পোষ্ট মুকলি হৈছে টেন পাছ কৰা হ'লে আবেদন কৰিব পাৰিব মিনিমাম ইয়াতো বন্দুকল ক্লিক সেয়াৰত আপোনালোকে ক্লিক কৰাৰ লগে লগে সকলোবোৰ কথা জানিবলৈ সক্ষম হৈ যাব চাৰি নম্বৰ প'ষ্টটো হৈছে পি এন আৰ ডি ইয়াতে ড্ৰাইভাৰৰ প'ষ্ট মুকলি হৈছে ইয়াতো টেন পাছ কৰা হ'ব লাগিব ক্লিক সেয়াৰত ক্লিক কৰিলে আপোনালোকে ইয়াতে আবেদন কৰিব পাৰিব লগতে ইয়াৰ বিষয়ে সবিশেষ জানিবও পাৰিব পাঁচ নম্বৰ পোষ্টটো হৈছে চি আই এছ এফ ৰিক্ৰুইটমেণ্ট ইয়াতো বন্ধু দুহেজাৰটা প'ষ্ট মুকলি হৈছে লাষ্ট ডেট হৈছে পোন্ধৰ তাৰিখ তিনিমাহ দুহেজাৰ একৈছ চন ইয়াতো আপোনালোকে ক্লিক শেয়াৰত ক্লিক কৰিলে আবেদন কৰিব পাৰিব লগতে সবিশেষ জানিব পাৰিব ছয় নম্বৰ যিটো পোষ্ট এতিয়া সেইটো হৈছে বন্ধুক ছেৰিকালচাৰ আছাম ৰিকুইটমেণ্ট টু থাউজেণ্ড টুৱেণ্টি ওৱান ইয়াত তেৰটা প'ষ্ট আহিছে সৰ্বমুঠ আঠ তাৰিখ তিনিমাহ দুহেজাৰ একৈছ চন লাষ্ট ডেট হয় ইয়াতে ক্লিক কৰ শেয়াৰত ক্লিক কৰক আপোনালোকে এই প'ষ্টসমূহত আবেদনো কৰিব পাৰিব লগতে ইয়াৰ বিষয়ে সবিশেষ জানিব পাৰিব তো আজিৰ দিনটোত যিটো শেষৰটো ৰিকুইটমেণ্ট সেইটো হৈছে বন্ধুসকল ইনপেক ইনসপেক্টৰেট অফ ইলেক্ট্ৰিচিটি আছাম ৰিকুইটমেণ্ট টু থাউজেণ্ড টুৱেণ্টি ওৱান ইয়াত চাৰিটা পোষ্ট আছে ছয় তাৰিখ তিনিমাহ দুহেজাৰ একৈছত লাষ্ট ডেট হয় ইয়াতে ক্লিক সেয়াত ক্লিক কৰক আপোনালোকে ইয়াৰ বিষয়ে সবিশেষ জানিব পাৰিব লগতে ইয়াতে আবেদনো কৰিব পাৰিব তো আপোনালোকে এই পোষ্টসমূহত কেনেদৰে আবেদন কৰিব লাগিব তাৰ বিষয়ে মই অলপমান কৈ দিছোঁ আপোনালোকে কি কৰিব মই ভিডিঅ' ডেছক্ৰিপশ্যন বক্সত অফিচিয়েল ৱেবছাইট বুলি এটা লিংক দি থ'ম তাতে ক্লিক কৰক আপোনালোকে এইখন পেজত আহি যাব আমাৰ নিউ অনলাইনৰ ইয়াতে আপোনালোকে যোনটো পোষ্টৰ আবেদন কৰিব বিচাৰে অথবা যোনটো পোষ্টৰ বিষয়ে আপোনালোকে জানিব বিচাৰে তাৰ তলত ইয়াতে দেখিছেনে এইটো ধৰক আপোনালোকে পি এন আৰ ডি ড্ৰাইভাৰৰ পোষ্টত আবেদন কৰিব তো ইয়াতে আপোনালোকক পি এন আৰ ডি ড্ৰাইভাৰৰ ৰিক্ৰুইটমেণ্টৰ তলত দেখিছেনে ইয়াতে ফুল ডিটেইলছত ক্লিক হেয়াৰ লিখি থোৱা আছে ইয়াতে ক্লিক হেয়াৰত আপোনালোকে ক্লিক কৰক এই আপোনালোকে প'ষ্টটোৰ বিষয়ে সবিশেষ জানিবও পাৰিব লগতে ইয়াতে যদি ক্লিক ইয়াৰ ক্লিক কৰে তেনেহ'লে ইয়াতে আবেদনো কৰিব পাৰিব আপোনালোকে গৈ তো আশা কৰোঁ আপোনালোকে ভিডিঅ'টো ভাল পালে যদিহে ভাল পালে তেনেহ'লে এটা লাইক কৰক আপোনাৰ বন্ধুবৰ্গতে শ্বেয়াৰ কৰক তো আজিলৈ ইমানে বাই বাই টেক কেয়াৰ